মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভালে আছা। মই প্ৰথম ভিডিঅ'টোত বৰগীত কবিতাৰ প্ৰথম অংশ আৰু কবি পৰিচয়খিনি আগবঢ়াবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ তোমালোকে বুজাত অসুবিধা হোৱা নাই। যিহেতু মোৰ লগত বৰ্ড নাই, গতিকে বৰ্ডৰ প্ৰয়োজন থাকিলেও কিছুমান কথা মই কেমেৰাৰে কিতাপত দেখুৱাই পেলাই কৰিব লগা হৈছে। তোমালোকে যদি কিবা বুজাত অসুবিধা পোৱা তেতিয়াহ'লে মোলৈ কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰা, নাইবা হোৱাটছএপতো মেছেজ কৰিব পাৰা। মই পিছৰ ভিডিঅ'টোত সেইখিনি সমস্যা আঁতৰ কৰিবলৈ চেষ্টা কৰিম। আজি মই মূল কবিতাটো আৰম্ভ কৰিম। ব'লা তেতিয়াহ'লে আমি মূল কবিতাটো আৰম্ভ কৰোঁ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, বৰগীতৰ প্ৰথম খণ্ডটো ইতিমধ্যে তোমালোকে পাইছা, অৱশ্যে বহুতেই চোৱা নাই, কিন্তু চাবা তোমালোকে। এতিয়া মই মূল কবিতাটো বুজাবলৈ আগবাঢ়িছোঁ। ইয়াৰ এই কবিতাটো কোৰ আগত ৰচিত, মহাপুৰুষ দুজনাই লিখা। সকলোবোৰ গীততে ৰাগৰ উল্লেখ থাকে। তোমালোকে উঠৰে উঠ বাপু, ভাষাটো অকণমান বেলেগ ধৰণৰ দেখিছা নিশ্চয়। মহাপুৰুষজনাই বা মহাপুৰুষ দুয়োজনে, শংকৰদেৱ আৰু মাধৱদেৱে সাহিত্য ৰচনা কৰা ভাষাটোৰ নাম হৈছে ব্ৰজাৱলী ভাষা। ব্ৰজাৱলী এটা কৃত্ৰিম সাহিত্যিক ভাষা আৰু এই ভাষাটো মৈথিলী আৰু অসমীয়া ভাষাৰ সংমিশ্ৰণত সৃষ্টি হোৱা বুলি ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মাই তেওঁৰ অসমীয়া সাহিত্যৰ ইতিবৃত্ত নামৰ গ্ৰন্থখনত উল্লেখ কৰিছে। ইয়াৰ উপৰি সেই সময়ত ভাৰতত যি বৈষ্ণৱ সাহিত্য ৰচনা হৈছিল সেই ঠাইৰ স্থানীয় ভাষাবিলাকৰ লগত সংমিশ্ৰণ কৰি কৃত্ৰিম সাহিত্যিক ভাষা ব্ৰজাৱলী সৃষ্টি কৰা হৈছিলে আৰু বৈষ্ণৱ সাহিত্য ব্ৰজাৱলী ভাষাত ৰচনা হৈছিল। গতিকে এই ভাষাটোৰ নাম হৈছে ব্ৰজাৱলী ভাষা। এই প্ৰশ্নটো আহি থাকে, বৰগীত কি ভাষাত ৰচিত? উঠৰে উঠ বাপু গোপালহে, নিশি পৰভাত ভৈল। নিশি মানে নিশা, পৰভাত পোৱা, ভৈল মানে হ'ল। ডাকিতে লৈল মানে মাতিবলৈ ল'লে। যশোৱা শ্ৰীকৃষ্ণৰ মাতৃৰ নাম। শ্ৰীকৃষ্ণৰ দুগৰাকী মাতৃ আছিলে, এগৰাকী দৈৱকী যাৰ গৰ্ভত শ্ৰীকৃষ্ণই জন্ম লৈছিল, আৰু এগৰাকী যশোৱা যিয়ে শ্ৰীকৃষ্ণক ডাঙৰ দীঘল কৰিছিল বা লালন পালন কৰিছিল। ইয়াতে যশোদাই শ্ৰীকৃষ্ণক টোপনিৰ পৰা জগাইছে। উঠৰে উঠ বাপু, বাপু কমল নয়ন বুলি যশোদাই পুত্ৰ সম্বোধন কৰিছে। আৰু এইদৰে যশোদাই টোপনিৰ পৰা শ্ৰীকৃষ্ণক জগাইছে। মোৰ প্ৰাণধন উচান্দ বয়ন, মোৰ প্ৰাণধন বুজি পাইছা? তেওঁ শ্ৰীকৃষ্ণক প্ৰাণতকৈও অধিক মানে বা ধনতকৈ মূল্যৱান বুলি ক'বলৈ বিচাৰিছে। সুচান্দ মানে হৈছে চন্দ্ৰৰ দৰে, বয়ন মানে মুখ, অৰ্থাৎ শ্ৰীকৃষ্ণৰ মুখখন চন্দ্ৰৰ দৰে দেখিবলৈ ধুনীয়া বুলি কৈছে। তেজো মানে ত্যাগ কৰা, নিন্দ মানে টোপনি, গাঁও মানে হ'ল গা বা শৰীৰ, অৰ্থাৎ তেওঁক টোপনি পৰা ত্যাগ কৰি বা বিছনা ত্যাগ কৰি শয্যা ত্যাগ কৰি উঠি আহিবলৈ কৈছে। সৰ্বপুৰুষৰ শিৰৰ ভূষণ, তুমি সেই বাপু গোবিন্দ। ইয়াতে শ্ৰীকৃষ্ণৰ শ্ৰেষ্ঠত্বৰ কথা কৈছে মাকে, মাক যশোদাই। সৰ্বপুৰুষৰ অৰ্থাৎ পৃথিৱীত যি পুৰুষ বাস কৰে বা পৃথিৱীৰ সকলো পুৰুষৰ ভিতৰত সকলো পুৰুষৰ শিৰৰ ভূষণ বুলি কৈছে। তেওঁ শিৰৰ অলংকাৰ, শিৰ মানে মোৰ, ভূষণ মানে অলংকাৰ। তুমি সেই বাপু গোবিন্দ, অৰ্থাৎ বাপু শ্ৰীকৃষ্ণক কৈছে, অৰ্থাৎ গোবিন্দ বুলিও কৈছে। গোবিন্দ গোপালক, গোপালক বা গো চৰাইৰ কাৰণে তেওঁক গোপাল বা গোবিন্দ বুলি কোৱা হয়। যিহেতু যশোৱা আছিলে এগৰাকী গোৱালী, গতিকে তেওঁৰ ঘৰত গো পালন কৰিছিলে শ্ৰীকৃষ্ণই, সেইকাৰণে গোপাল নামটো হয়তো আহিছিল। আৰু শ্ৰীকৃষ্ণক ইয়াতে সৰ্বপুৰুষৰ শিৰৰ ভূষণ বা সকলো পুৰুষৰে ভিতৰত শ্ৰেষ্ঠ বুলি কৈছে। মোৰ পুত্ৰ বুলি যশোৱা গোৱালী বুকে বান্ধি কোলে লৈলা। শ্ৰীকৃষ্ণই শ্ৰীকৃষ্ণক কেনেকৈ মোৰ পুত্ৰ বুলি যশোদাই আঁকোৱালি লৈছে, মৰম কৰিছে, তাকে কৈছে যশোদা গোৱালী বুলি কৈছে। গোৱালৰাজ নন্দৰ পত্নী আছিলে, গোৱালী শব্দটো গোৱালৰ স্ত্ৰীলিংগ। যশোৱা গোৱালী বুকে বান্ধি কোলে লৈলা, অৰ্থাৎ কেনেকৈ শ্ৰীকৃষ্ণক মৰম স্নেহ কৰিছে। বয়নে চুম্বন কৰি ঘনে ঘন, আনন্দে মগ্ন ভৈলা, অৰ্থাৎ শ্ৰীকৃষ্ণক মৰম কৰি কেনেকৈ যশোদাই আনন্দত মগ্ন হৈছে সেই কথা কবিয়ে বৰ্ণনা কৰিছে। সিদ্ধ মুনিগণে চিন্তিয়া নপাৱে, সু হৰি যশোৱা কোলে। কালি কোনোবা এজনী ছোৱালীয়ে মোক মেছেজ এটা দিছিলে, সিদ্ধ মানে কি, চিন্তিয়া নপাওঁ মানে কি বুলি অৰ্থ সুধিছিলে। সিদ্ধ মানে হৈছে পাকৈত। আগৰ দিনৰ ঋষিমুনিসকলে ধ্যান বা আৰাধনা বা তপস্যাত সিদ্ধহস্ত আছিল, সেইকাৰণে কৈছে যে এনে সিদ্ধ মুনিগণেও যি হৰিৰ মহিমা বুজি নাপায় বা বুজি পাবলৈ সক্ষম নহয়। চিন্তিয়া নাপাৱে মানে হৈছে চিন্তা কৰি নাপায়। সু হৰি মানে সেই হৰি, অৰ্থাৎ হৰি হৈছে শ্ৰীকৃষ্ণ। সেই হৰিয়ে যশোদাৰ কোলা শোভা কৰিছে। ত্ৰিজগত পতি, পতি মানে স্বামী বা মালিক বা যা যি অধিকাৰী। ত্ৰিজগত হৈছে তিনিওখন জগতক একেলগে ত্ৰিজগত বুলি কোৱা হয়।
স্বৰ্গমধ্যৰ পাতাল, অৰ্থাৎ সেই তিনিও জগতৰ প্ৰতি মানে শ্ৰীকৃষ্ণৰ ভকতি লাভ কৰিবলৈ সক্ষম হৈছে যশোদাই পৰম ভক্তিৰ বলত। আৰু সেই কথা কৈছে কোনে? মূৰুখ মাধৱে বোলে। পূৰ্বৰ কবিতা বা গীতবিলাকত এইদৰে লেখকে নিজৰ নাম উল্লেখ কৰি পেলাই গীত বা কবিতাত ভনিতা পেলাইছিলে, এক ভনিতা পেলোৱা বুলি কোৱা হয়। অৰ্থাৎ এই গীতটো যে মাধৱদেৱে ৰচনা কৰিছে এই শাৰীটোৱে তাক প্ৰমাণ কৰে। আৰু লগতে মূৰুখ বুলি কৈ মাধৱদেৱে নিজকে লঘিমা বা লঘু কৰি দেখুৱাইছে, অৰ্থাৎ ঈশ্বৰৰ ওচৰত যে মাধৱ কবি মাধৱদেৱ অতি ক্ষুদ্ৰ সেই কথাটো প্ৰকাশ কৰিছে। এই কবিতাটোৰ জৰিয়তে যশোদাৰ মাতৃৰূপ আৰু ভক্তা দুয়োটা ৰূপেই প্ৰকাশ পাইছে। যশোদা এফালে মাতৃ, আনফালে শ্ৰীকৃষ্ণৰ সেৱক ভক্ত। আচলতে যশোদাই শ্ৰীকৃষ্ণক পুত্ৰৰূপে লাভ কৰাৰ আঁৰত পুৰাণত এটা কাহিনী পোৱা যায় যে যশোদাই পৰম নাৰায়ণক ভক্তিৰ জৰিয়তে নিজৰ পুত্ৰৰূপে পাবলৈ বিচাৰিছিল, আৰু শ্ৰীকৃষ্ণ বা নাৰায়ণ আছিলে ভক্ত বৎসল, আৰু সেইকাৰণে ভক্তৰ প্ৰতি কৃপা বশ হৈ পেলাই তেওঁ নিজেই কৃষ্ণ অৱতাৰ লৈ যশোদাৰ ঘৰ জন্ম লাভ কৰিছিল। আচলতে পুৰাণমতে নাৰায়ণে যেতিয়াই পৃথিৱীত অন্যায় অধৰ্মৰ ভাৰ বৃদ্ধি হয় তেতিয়াই মানৱী অৱতাৰ লৈ পৃথিৱীখনক অন্যায় অত্যাচাৰৰ পৰা বা অন্যায় অধৰ্মৰ পৰা ৰক্ষা কৰিবলৈ মানৱী জন্ম লয় বা মানৱী অৱতাৰ লয়। কাৰণ মানুহে পৃথিৱীত জন্ম ল'ব পাৰে, ঈশ্বৰে নোৱাৰে। সেইকাৰণে মানুহ হৈ অৱতাৰ লৈ পেলাই জন্ম লৈছিল শ্ৰীকৃষ্ণই, আৰু তেওঁ যশোদাৰ ঘৰত ডাঙৰ দীঘল হৈছিল। যশোদাই ভক্তিৰ বলতেই শ্ৰীকৃষ্ণক নিজৰ পুত্ৰৰূপে পাইছিল। ইয়াতে গতিকে কবিয়ে ইয়াতে যশোদাৰ মাতৃৰূপ আৰু ভক্তাৰূপ দুয়োটাই দাঙি ধৰিছে, আৰু শ্ৰীকৃষ্ণৰ শিশুৰূপ আৰু ঐশ্বৰিক ৰূপ দুয়োটাই ইয়াতে বৰ্ণনা কৰা হৈছে। এফালে শ্ৰীকৃষ্ণ শিশু শুই আছে, মাকে জগাইছে, আকৌ আনফালে শ্ৰীকৃষ্ণ ভগৱান, তেওঁ ভক্তাৰ সেৱক হৈ পেলাই ভক্তাৰ অনুগত হৈ পেলাই ভক্তৰ ঘৰতেই শিশুৰূপে জন্ম লাভ কৰিছে, আৰু তেওঁ যিয়ে ভকতি কৰে তেওঁক মাতৃৰূপে পূজা কৰিছে বা মাতৃৰূপে তেওঁক কোলা খুৱাইছে। গতিকে এই দুটা ৰূপ কবিয়ে ইয়াত বৰ্ণনা কৰিছে। কবিতাটোত সহজ সৰল ভাষাৰে কবি মাধৱদেৱে ভক্তিৰসৰ প্ৰাধান্য, শিশুকৃষ্ণৰ ঐশ্বৰিক ৰূপ, মাতৃ যশোদাৰ শিশু পুত্ৰ স্নেহ, এই কথাবোৰ অতি সুন্দৰ ভাষাৰে বৰ্ণনা কৰিবলৈ চেষ্টা কৰিছে। ইয়াতে মাতৃ পুত্ৰৰ মধুৰ সম্পৰ্কৰ বৰ্ণনা কৰাৰ লগতে ভক্ত আৰু ভগৱানৰো ঐশ্বৰিক সম্পৰ্কৰ কথা বৰ্ণনা কৰিছে। ইয়াৰ পিছৰ ভিডিঅ'টোত আমি বাকীখিনি কথা আলোচনা কৰিম। ঠিক আছে, তেতিয়াহ'লে আমি এইখিনিতে আজি পাঠটো সামৰিছোঁ। তোমালোকে সাৱধানে থাকিবা, যিহেতু কৰোণা ভাইৰাছে চাৰিওফালে মহামাৰী বিয়পাইছে, ইতিমধ্যে যথেষ্ট সংখ্যক কৰোণা ৰোগীৰ সংখ্যা বাঢ়ি গ'ল। তোমালোকে বাতৰিবোৰ চাই থাকিবা, কেনেকৈ সাৱধানে থাকিব লাগে, নিজৰ পৰিয়াল ওচৰ চুবুৰীয়া সকলোকে সাৱধান কৰি দিবা, যিহেতু তোমালোকৰ অঞ্চলবিলাক অলপ অনগ্ৰসৰ আৰু সকলো মানুহে সচেতনতা বিশেষ নাজানে, সেইকাৰণে তোমালোকে সেইখিনি দায়িত্ব পালন কৰিবা, ভালে থাকিবা আৰু পঢ়া শুনা নিয়মিতভাৱে কৰি থাকিবা। ধন্যবাদ।